স্বাগতম জানাইছো মহিমাক। ৰাজ্যত আচলতে কি হবলৈ লৈছে, ইটোৰ পাছত সিটো জঘন্য ঘটনা, আৰু ইমানবোৰ ঘটনাৰ পিছতো একাংশই যে শিক্ষা লাভ কৰা নাই, পুনৰ নাবালিকাৰ সৈতে জঘন্য ঘটনা সংঘটিত কৰিছে। ৰূপেশ্বৰ গগৈ নামৰ এগৰাকী ব্যক্তিয়ে ব্যক্তিগৰাকী সাধুৰ বেশত গৈছিল, আৰু সাধুৰ বেশত গৈ ভিক্ষা খোজোতেই এই অপকৰ্ম কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে, আৰু ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছে। পুনৰ নাবালিকাৰ সৈতে অপকৰ্মৰ অপচেষ্টা অপকৰ্ম কৰিছে ৰূপেশ্বৰ গগৈ নামৰ ব্যক্তিগৰাকী। ৰূপেশ্বৰ গগৈক 20 বছৰৰ কাৰাদণ্ডৰে দণ্ডিত কৰিছে আদালতৰ এয়া ৰায়দান। 20 বছৰ কাৰাদণ্ডৰে দণ্ডিত কৰা হৈছে। জঘন্য ঘটনা পুনৰ নাবালিকাৰ লগৰ ৰাজ্যত পক্সো আইনৰ অধীনত অতিৰিক্ত 3 বছৰৰ সশ্ৰম কাৰাদণ্ড বিহা হৈছে ৰূপেশ্বৰ গগৈক। সাধুৰ বেশত ভিক্ষা খুজিবলৈ আহিছিল, আৰু সাধুৰ বেশত ভিক্ষা খুজিবলৈ আহিয়ে দুগৰাকী নাবালিকা কৰিছিল জঘন্য ঘটনা। দুগৰাকী নাবালিকাৰ লগত জঘন্য ঘটনা, আপুনি ভাবক কিমান ভয়ংকৰ হৈছে। চিলাপথাৰৰ থানাত ৰূপেশ্বৰ গগৈৰ বিৰুদ্ধে ৰুজু কৰা হৈছিল, গোচৰ পৰ্যন্ত ৰুজু কৰা হৈছিল। ধেমাজিৰ বিশেষ ন্যায়াধীশ কৌশিক হাজৰিকা আদালতে দিয়ে এই বিশেষ ৰায়দান দিয়া হৈছে। জঘন্য ঘটনা, ইটোৰ পাছত সিটো জঘন্য ঘটনা, আৰু এয়া আচলতে অসমত কি হ'বলৈ লৈছে, ইটোৰ পাছত সিটো জঘন্য ঘটনা। ইমানবোৰ ঘটনাৰ পিছতো একাংশই যেন এতিয়ালৈ শিক্ষা লাভ কৰা নাই, এইজনক ভালদৰে মন কৰক। এইজনেই হৈছে ৰূপেশ্বৰ গগৈ। সাধুৰ বেশত তেওঁ ভ্ৰমণ কৰিছিল, সাধুৰ বেশত এটা ঘৰলৈ গৈছিল, আৰু সেই ঘৰটোত যোৱাৰ পিছতে দুগৰাকী নাবালিকাৰ সৈতে অপকৰ্ম কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰে। সেই বৃদ্ধজনক দেখি হয়তো আপোনাৰো মনলৈ এই ভাৱ নাহে যে বৃদ্ধজনে এনেধৰণৰ কাণ্ড কৰিব পাৰে, বা বৃদ্ধজনে যে অপকৰ্ম কৰিব পাৰে এই কথা হয়তো আপোনাৰ মনলৈও কেতিয়াও নাহে। কিন্তু আপুনি এনে ভুল নকৰিব। আপোনাৰ ঘৰতো যদি যুৱতী আছে, কন্যা সন্তান আপোনাৰ ঘৰতো আছে, তেন্তে আপুনিও কিন্তু সাৱধান হওক, সতৰ্ক হওক প্ৰতিটো মুহূৰ্ততে। এনেধৰণৰ আচলতে অপকৰ্ম কৰা লম্পট ৰাজ্যৰ বিভিন্ন প্ৰান্ততে আছে, গতিকে যিকোনো মুহূৰ্ততে আপোনাৰ পৰিয়ালৰ আপোনাৰ সন্তানৰ লগতো এনেধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে। গতিকে ইয়াৰ আগতে সাৱধান হওক, সতৰ্কতা অৱলম্বন কৰক, এইজনক ভালদৰে মন কৰক। সাধুৰ বেশত তেওঁ ভ্ৰমণ কৰিছিল, সাধুৰ বেশত ব্যক্তিগত পৰিয়ালটোলৈ গৈছিল, আৰু তাৰপিছতে সাধুৰ বেশত গৈ ভিক্ষা খুজিছিল। ভিক্ষা খোজা চলেৰে অপকৰ্ম কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে, আৰু ইতিমধ্যে পক্সো আইনৰ অধীনত অতিৰিক্ত 3 বছৰৰ সশ্ৰম কাৰাদণ্ড বিহা হৈছে এইজন ৰূপেশ্বৰ গগৈ। ৰূপেশ্বৰ গগৈলৈ মন কৰক, এজন বৃদ্ধ ব্যক্তি। এই বৃদ্ধ ব্যক্তিগৰাকীয়ে যে এনেধৰণৰ কাণ্ড কৰিব পাৰে সেয়া হয়তো কাৰো মনলৈ এবাৰো চিন্তা নাহে, কাৰো মনলৈ নাহে সেই ঘটনাৰ কথা। কিন্তু এই ৰূপেশ্বৰ গগৈয়ে জঘন্য ঘটনা সংঘটিত কৰিছে, দুগৰাকী নাবালিকাৰ সৈতে জঘন্য ঘটনা সংঘটিত কৰিছে। সাধুৰ বেশত গৈছিল, সাধুৰ বেশত গৈ ভিক্ষা খুজিছিল, আৰু যেতিয়াই ভিক্ষা দিবলৈ ভিতৰলৈ সোমাই গৈছিল নাবালিকা দুগৰাকী, দুগৰাকী নাবালিকাক অপকৰ্ম কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে। এয়া সাধুৰ বেশত ভিক্ষা খুজিবলৈ আহি দুগৰাকী নাবালিকাক কৰিছিল জঘন্য ঘটনা নাবালিকাৰ লগত কৰিছিল। গতিকে আপোনাৰ ঘৰতো যদি কন্যা সন্তান আছে, আপুনি কিন্তু সাৱধান হওক, সতৰ্কতা অৱলম্বন কৰক। এনেধৰণৰ সাধুক কিন্তু বিশ্বাসত কেতিয়াও নল'ব, ভিক্ষা খুজিবলৈ যোৱা সাধুকো আপুনি বিশ্বাসত নল'ব। ৰূপেশ্বৰ গগৈ, বৃদ্ধ ৰূপেশ্বৰ গগৈয়ে কৰিছে জঘন্য ঘটনা, আৰু ইতিমধ্যে পক্সো আইনৰ অধীনত 20 বছৰ কাৰাদণ্ড বিহা হৈছে লম্পট ৰূপেশ্বৰ গগৈক। ধেমাজিৰ বিশেষ ন্যায়াধীশে এই ৰায়দান দিয়া হৈছে। গতিকে আপোনাৰ ঘৰত যদি কন্যা সন্তান আছে, আপোনাৰ ঘৰত যদি নাৰী আছে, মাতৃ আছে, তেন্তে কিন্তু বিশ্বাসত নল'ব। এনেদৰে এনেধৰণৰ সাধু সন্তক বিশ্বাসত নল'ব। এনেধৰণৰ সাধু সন্তই কিন্তু জঘন্য ঘটনা সংঘটিত কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্ততে। ইটোৰ পাছত সিটো জঘন্য ঘটনাৰ কথা পোহৰলৈ আহিছে, আৰু সাধুৰ বেশত যোৱা এইজন ৰূপেশ্বৰ গগৈ দুগৰাকী নাবালিকাৰ সৈতে জঘন্য ঘটনা সংঘটিত কৰিছে। তেন্তে আপুনি ভাবক কিমান কি হ'বলৈ লৈছে, অসমখন কি হ'বলৈ লৈছে। প্ৰত্যেকদিনে ৰাজ্যৰ বিভিন্ন প্ৰান্ততে ইটোৰ পাছত সিটো জঘন্য ঘটনা। ব্যক্তিগৰাকীয়ে কিন্তু দুগৰাকী নাবালিকাৰ সৈতে জঘন্য ঘটনা সংঘটিত কৰিছিল, আৰু পক্সো আইনৰ অধীনত অতিৰিক্ত 3 বছৰ সশ্ৰম কাৰাদণ্ড বিহা হৈছে সাধুৰ বেশত ভিক্ষা খুজিবলৈ আহি দুগৰাকী নাবালিকাৰ সৈতে জঘন্য ঘটনা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে। এইজন ৰূপেশ্বৰ গগৈৰ বিৰুদ্ধে ভিক্ষা খুজিবলৈ গৈছিল, আৰু ভিক্ষা খুজিবলৈ যাওঁতে এই জঘন্য ঘটনা সংঘটিত কৰিছে দুগৰাকী নাবালিকাৰ লগত। এয়া পুনৰ নাবালিকাৰ সৈতে অপকৰ্ম ৰূপেশ্বৰ গগৈ। বৃদ্ধজনক দেখিলে হয়তো আপোনাৰ মনলৈকো এই ভাৱ কেতিয়াও নাহিব যে এজন বৃদ্ধই এনেধৰণৰ কাণ্ড সংঘটিত কৰিব পাৰেনে, এজন বৃদ্ধই এনেদৰে দুগৰাকী নাবালিকাৰ সৈতে জঘন্য ঘটনা বা কুকাণ্ড সংঘটিত কৰিব পাৰেনে, সেই কথা হয়তো আপোনাৰ মনলৈ এবাৰো প্ৰশ্ন নাহিব, বা আপোনাৰ মনলৈকো নাহিব এনেধৰণৰ সাধু এজন দেখাৰ পিছত। কিন্তু আপুনি পৰাপক্ষত এনেধৰণৰ সাধু সন্তক বিশ্বাসত নল'ব, কোনো ধৰণৰ ভিক্ষা খুজি যোৱা বা এনেধৰণৰ পুৰুষক বিশ্বাসত নল'ব। যিকোনো মুহূৰ্ততে আপোনাৰ সন্তানৰ লগতো জঘন্য ঘটনা সংঘটিত কৰিব পাৰে এনেধৰণৰ ব্যক্তিয়ে। এই বৃদ্ধজনক হয়তো দেখিলে আপোনাৰ মনলৈকো নাহিব যে বৃদ্ধজনে এনেধৰণৰ জঘন্য ঘটনা সংঘটিত কৰিব পাৰিব। গতিকে এইজন বৃদ্ধই কিন্তু জঘন্য ঘটনা সংঘটিত কৰিছে দুগৰাকী নাবালিকাৰ লগত, পুনৰ এয়া নাবালিকাৰ লগত অপকৰ্ম কৰিছে ৰূপেশ্বৰ গগৈ। নাম হৈছে তেখেতৰ ৰূপেশ্বৰ গগৈ, এগৰাকী বৃদ্ধ। সাধুৰ বেশত গৈছিল, ভিক্ষা খুজিবলৈ গৈছিল, ভিক্ষা খুজিবলৈ যাওঁতে দুগৰাকী নাবালিকাৰ সৈতে জঘন্য ঘটনা সংঘটিত কৰিছে। চিলাপথাৰ থানাত ৰূপেশ্বৰ গগৈৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিল, আৰু ধেমাজিৰ বিশেষ ন্যায়াধীশ কৌশিক হাজৰিকাৰ আদালতে এই ৰায়দান দিছে। পুনৰ নাবালিকাৰ সৈতে অপকৰ্ম অপচেষ্টাক অপকৰ্ম কৰা ৰূপেশ্বৰ গগৈক কঠোৰ শাস্তি দিয়া হৈছে। ৰূপেশ্বৰ গগৈক 20 বছৰ পৰ্যন্ত কাৰাদণ্ডৰে দণ্ডিত কৰিছে আদালতে। গতিকে সাৱধান হওক, সতৰ্ক হওক, আপোনাৰ সন্তানকো কিন্তু কাৰো ওচৰত এৰি নিদিব। সন্দেহ
কারুসর এই নিব যিকোনো মুহূর্ততে ভয়ঙ্কর ঘটনা সংঘটিত হব পারে যেহেতু রাজ্য ইটুর পাছত সিটো জঘন্য ঘটনার কথা পোহরলৈ আহিছে রাজ্য বিভিন্ন প্রান্ততে ইটুর পাছত সিটো প্রত্যেক দিনে যদি আপনি সাবলে যায় বিভিন্ন প্রান্তত এনে ধরনের ঘটনা সংঘটিত হয়েছে গতিকে আপনার কন্যা সন্তানকো কিন্তু আপনি সাবধান করে দিও সতর্ক করে দিও এনে ধরনের ব্যক্তিক বিশ্বাসত যাতে নলয় নহলে আপনার ঘরের লগতো এনে ধরনের ঘটনা সংঘটিত হব পারে যেহেতু এইজন সাধুয়ে দুগরাকী কই নাবালিকাক জঘন্য ঘটনা সংঘটিত করেছিল ভিক্ষা খুঁজবলৈ আহিয়ে জঘন্য ঘটনা সংঘটিত করেছিল ইতিমধ্যে রূপেশ গগৈক 20 বছর কারাদণ্ডে দণ্ডিত করা হয়েছে আর পক্সো আইনের অধীনত অতিরিক্ত 3 বছর সশ্রম কারাদণ্ড বিহা হয়েছে এয়া ধেমাজির বিশেষ ন্যায়াধীশ কৌশিক হাজরিকার আদালতে এই বিশেষ রায়দান দিছে ধেমাজির মিস্টার কৌশিক হাজরিকায় দুমাহর ভিতর আজি পঞ্চমটো ল্যান্ডমার্ক জাজমেন্ট পাস করেছে এই গোচর সংক্রান্ত আর আজি রায়দান করা গোচর অভিযুক্ত রূপেশ্বর গগৈ তেখেতর ঘর লালুক লক্ষিমপুর জেলার লালুকত ঘর তেখেতর উপর অভিযোগ আছিল তেখেত মানে এজন সাধুর বেশত আহি ভিক্ষা খুঁজবলে আহি এঘর মানুষত দুগৰাকী নাবালিকা এগৰাকীর বয়স 7 বছর আর আনগৰাকী বয়স 13 বছর তেওঁলোকৰ ঘৰত কোনো নথকা অবস্থাত তেওঁলোকক লগত অপকর্ম করে বলে একটা অভিযোগ আছিল আৰু তেওঁ গুচি যোৱাৰ পিছতে ছোৱালীকেইগৰাকীয়ে মাকক ঘটনাটোক বিষয়ে কয় আৰু মাকে গৈ চিলাপথাৰ থানাত এখন এজাহাৰ দিয়ে চিলাপথাৰ থানাত দিয়া এজাহাৰৰ ভিত্তিত গোচৰ তদন্ত সমাপ্ত কৰি চাৰ্জশ্বীট দাখিল কৰাৰ পিছত আজি গোচৰটো সম্পূৰ্ণ বিচাৰ প্ৰক্ৰিয়া সমাপ্ত কৰি গোচৰটো ৰায়দান কৰে আৰু ৰায়দানত তেখেতক পক্সো ধাৰাৰ পক্সো এক্টৰ ছেকশ্যন 4 আৰু ছেকশ্যন 8 ধাৰাত দোষী পায় তেওঁক ছেকশ্যন 4ত 20 বছৰ সশ্ৰম কাৰাদণ্ড আৰু 10,000 টকা ফাইন বিহে আৰু পক্সো 8 ধাৰাত তেখেতক 3 বছৰ সশ্ৰম কাৰাদণ্ড বিহে 2019 চনৰ ঘটনা চিলাপথাৰ থানাৰ অন্তৰ্গত ছেপ্টেম্বৰ মাহত হৈছিল 2019 চনৰ আৰু আসামীৰ ঘৰ